নমস্কাৰ সকলোকে স্বাগতম জনাইছো স্কৰডেমি অসমলৈ আজি মই শৰ্মিষ্ঠাই আপোনালোকৰ লগত কিছুমান সোশ্যাল ষ্টাডিজৰ প্ৰশ্নসমূহ ডিসকাশন কৰিবলৈ লৈছো ঠিক আছে সো এই প্ৰশ্নসমূহ আসলতে আমি যদি চাবলৈ যাওঁ প্ৰত্যেক ধৰণৰ প্ৰতিযোগিতামূলক যোনবোৰ পৰীক্ষা আছে এই তাতে আমি ইয়াৰ ৰিফ্লেকশন দেখিবলৈ পাওঁ সো আজিৰ যোনখিনি প্ৰশ্ন আছে ইয়াতে আমি সোশ্যাল ষ্টাডিজৰ সকলোখিনি পাৰ্ট যেনেকে হিষ্ট্ৰী জিওগ্ৰাফি পলিটি ইকনমি গোটেইখিনি অলপ মিক্স কৰি পেলাই প্ৰশ্নসমূহ দিয়া হৈছে আৰু তাৰ ভিতৰত কিছুমান কথা আমি হয়তো আজি কোৱেশ্চনছ বোৰ যেতিয়া আমি কৰিম প্ৰশ্নসমূহ যেতিয়া আমি কৰিম তেতিয়া আপোনালোকৰ বেছিকে হয়তো মনত থাকিব ৰিটেনশন থাকাত আপোনালোকৰ সহায় হ'ব ঠিক আছে আৰু মই ইমানখিনিতে কৈছো যে প্ৰশ্নসমূহ ইয়াতে ইংৰাজীত দিয়া হৈছে আৰু আপোনালোকে যদি অসুবিধা পায় তেনেহলে আপোনালোকে অনুবাদ ইয়াৰ বিচাৰিব পাৰে নাইবা মই বুজাই দিম অলমোষ্ট অসমীয়াত মই যোনখিনি কথা মই অলৰেডি কৈ দিও আপোনালোকক সো হেতুক লৈ প্লাই কোনো ধৰণৰ চিন্তা কৰিব নালাগে আমাৰ মেইন মোটিভটো হৈছে যে আপোনালোকৰ যি পৰীক্ষা আপোনালোকে যোনবোৰ পৰীক্ষাত আপোনালোকে এপিয়াৰ হ'ব তাতে যাতে আপোনালোকে সেই 1-2 নম্বৰটো লুজ কৰি আহিব নালাগে জাস্ট বিকজ আপোনালোকৰ সোশ্যাল ষ্টাডিজৰ বেসটো উইক হয় ঠিক আছে সো আমি আজি সোশ্যাল ষ্টাডিজ কি বুলি কয় সামাজিক বিজ্ঞানৰ যোনখিনি আমাৰ আধাৰশিলা আছে তাক আমি ষ্ট্ৰং কৰিবলৈ চেষ্টা কৰোৱা হওক এই কাৰণে আজি মই কৈছো এস ইওৰ বেস উইথ সোশ্যাল ষ্টাডিজ আৰু সেই আখাৰে আজি আমি সেশনটো আৰম্ভ কৰোৱা হওক ঠিক আছে সো প্ৰশ্নসমূহৰ প্ৰথম প্ৰশ্নটো মই ইয়াতে দিছো প্ৰথম প্ৰশ্নটো ইনস্ট্ৰুমেন্ট অফ এক্সেছনৰ কথা দিছে যে ইনস্ট্ৰুমেন্ট অফ এক্সেছন সাইন বাই দ্য প্ৰিন্সলি ষ্টেট আফটাৰ ইন্ডিপেন্ডেন্স was mainly related to what land reforms integration of the Indian Union formation of panchayats আৰু linguistic reorganization হয়নে linguistic reorganization so instrument of accession খনৰ কথা সুধিছে again instrument of accession খন কিহৰ লগত জড়িত আছে বুলি সুধিছে ঠিক আছে ইয়াৰ উত্তৰটো আপোনালোকে ভাবক 2 মিনিটৰ বাবে ঠিক আছে তাৰ পিছত মই ইয়াৰে যোনখিনি ইম্পৰ্টেন্ট ইনফৰমেশন আছে মই তাৰ লগত জড়িত আনসাৰটোৰ লগতে ইম্পৰ্টেন্ট ইনফৰমেশন খিনিও মই দি যাম ঠিক আছে ক্লিয়াৰ হৈছে ওকে সো ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব again instrument of accessionৰ কথা ক'লে আমি মেইনলি কি instrument of accessionৰ কথা ক'লে আমি মেইনলি integration into the Indian Unionৰ কথা ক'বলৈ চান্স পাও ঠিক আছে চাব ইন্ডিয়ান ইন্ডিপেন্ডেন্সৰ ভিতৰত মানে পিছত ভাৰতৰ স্বতন্ত্ৰতা হোৱাৰ পিছত যোনবোৰ আমাৰ এই প্ৰিন্সলি ৰাজ্যসমূহ আছিলে ঠিক আছে মানে মনাৰ্কি সমূহ আৰু বেসিক্যালি যোনবোৰ প্ৰিন্সলি ষ্টেটস আছিলে তেখেতসকলক অপচন দিয়া হৈছিলে যে তেখেতসকলে ইদাৰ ইন্ডিয়ান ইউনিয়নৰ লগত মাৰ্জ হ'ব পাৰে নাইবা তেখেতসকলে স্বতন্ত্ৰ হ'ব পাৰে নাইবা তেখেতসকলৰ হাতত হেতু অপচন আছিলে যে পাকিস্তানৰ লগত তেখেতসকলে মাৰ্জ হ'ব পাৰে নাইবা ইন্ডিপেন্ডেন্ট হ'ব পাৰে সো মোস্ট অফ দা প্ৰিন্সলি ষ্টেটছে ডিসাইড কৰিছিলে যে আমি ইন্ডিপেন্ডেন্ট হৈ থাকিম ঠিক আছে কিন্তু কথাটো হৈছে ভাৰতৰ নিচিনা যোনটো জিওগ্ৰাফিক্যাল ডিভিজন আছে ঠিক আছে যোনটো জিওগ্ৰাফিক্যাল ডিভিজন আপোনালোকে ম্যাপখন দেখিলে গম পাব প্ৰিন্সলি ষ্টেটবোৰ এনেকুৱা ঠাইত আছিলে যোনখিনি যদি ইন্ডিপেন্ডেন্ট ষ্টেটত আহি যায় ইন্ডিপেন্ডেন্ট ৰাজ্য হিচাপে নিজকে যদি ক্লেম কৰি লয় তেনেহলে ভাৰতৰ পলিটিক্যাল ইউনিটি বা সভাৰেণ্টিত এফেক্ট কৰা চান্সেস আছিলে বা ইন্টিগ্ৰিটিৰ কথাই নকয় কিয় ঠিক আছে সেইবাবে এই ইনস্ট্ৰুমেন্ট অফ এক্সেছন খন প্ৰপ'জ কৰা হয় ইনস্ট্ৰুমেন্ট অফ এক্সেছন খন বেসিক্যালি 1947ত সৰ্দাৰ বল্লভভাই পটেল আৰু ভিপি মেননৰ ৰোলৰ আন্ডাৰত ঠিক আছে around 560 states ঠিক আছে 560 states কি কৰিছিলে ইনস্ট্ৰুমেন্ট অফ এক্সেছন খন সাইন কৰে meaning যে they would like to integrate into the Indian Union ঠিক আছে সো ইন্ডিয়ান ইউনিয়নৰ ইন্টিগ্ৰেশনৰ কাৰণে মানে প্ৰিন্সলি ষ্টেট খিনি ইন্ডিপেন্ডেন্ট নহয় ভাৰতৰ লগত ভাৰত এখন ইউনিয়ন হিচাপে ঠিক আছে আপোনালোকৰ আৰ্টিকল 1 অফ দ্য ইন্ডিয়ান কনস্টিটিউশন মনত আছে সাগে হয়নে ভাৰতৰ ইন্ডিয়া shall be the union of states ঠিক আছে সো হে ইন্ডিয়ান ইউনিয়নত ইন্টিগ্ৰেট হ'বলৈ কি কৰিছিলে ইনস্ট্ৰুমেন্ট অফ এক্সেছন সাইন কৰে ইনস্ট্ৰুমেন্ট অফ এক্সেছন কেতিয়া সাইন কৰে 1947ত সাইন কৰে আৰু ইয়াতে মেজৰ ৰোল কাৰ আছিলে বল্লভভাই পটেল ঠিক আছে বল্লভভাই পটেল okay আৰু আন এটা আমাৰ কি দেখিবলৈ পাও ভিপি মেনন also played an equal role ঠিক আছে ভিপি মেননো equal role play কৰে 560 around princely states instrument of accession sign কৰে thereby surrendering যে হয় মই ৰেজিস্টাৰ কৰিছো নিজকে বা মই ভাৰতৰ ৰাজ্য হিচাপে ভাৰতৰ ভাগ হিচাপে নিজকে কি কৰিছো নিজকে স্বীকাৰ কৰিছো ঠিক আছে ওকে
All right. তাৰ পিছত চাব এতিয়া আপোনালোকে নেক্সট প্ৰশ্নটো আমি আগবাঢ়ো ওকে সো ইনস্ট্ৰুমেন্ট অফ এক্সেশন ৰিলেটেড কথাখিনি আপোনালোকে মনত ৰাখিব পাৰে আৰু ইয়াতে ৰোল কাৰ আছিলে মোস্ট ইম্পৰ্টেন্ট ৰোল ঠিক আছে এইখিনি কথাও আপোনালোকে মনত ৰাখিব পাৰে ইয়াৰ লগত জড়িত আৰু কিছুমান ইভেন্টস আছে আৰু কিছুমান ষ্টৰী আছে যেনেকৈ কিছুমান প্ৰিন্সলি ষ্টেটছে ৰেজিষ্ট কৰিছিলে ঠিক আছে যেনেকৈ কাশ্মীৰৰ ৰজা হ'ল ঠিক আছে তেখেতে ৰেজিষ্ট কৰিছিলে বাট কেনেকৈ তেখেতসকল পিছলে আহি পেলাই ভাৰতৰ অংশ কেনেকৈ হ'ল সেইটো এটা বেলেগ কাহিনী আপোনালোকে যদি বিচাৰে পঢ়িব পাৰে ইজিলি এভেইলেবল অন দ্য ইণ্টাৰনেট ইনফেক্ট এনচিআৰটি টেক্সটবুক সমূহতো সেইবোৰ কথা দিয়া হৈছে আৰু কোনোবা দিনা আমি যদি চান্স পাওঁ আমি হ'লেও সেইখিনি কথা ডিছকাশ্যন কৰিম ঠিক আছে ওকে নেক্সট প্ৰশ্নটো মই ইয়াতে বৰ্ডত দিছোঁ নেক্সট প্ৰশ্নটো দিছে which among the following sessions in the Indian National Congress passed the resolution of the Purna Swaraj ঠিক আছে passed the resolution of what passed the resolution of that of the Purna Swaraj so সম্পূৰ্ণ স্বৰাজ বিচাৰাটো যোনটো আমি পূৰ্ণ কমপ্লিট স্বৰাজ যেটো আছিলে এটো কোনটো সেশনত দিয়া হৈছিলে বুলি কৈছে এটো কথা মই আগতে আমাৰ স্কৰ্ডেমি অসমৰ আগৰ লাইভ সেশনবোৰতো মই এইবোৰ কথা ডিসকাশন কৰিছো ঠিক আছে সো আপোনালোকে ইয়াৰ উত্তৰটো সঠিক ৰূপে দিব পাৰিব লাগে ইয়াৰ আনসাৰটো আই থিংক আপোনালোকে জানিবই সাগে ঠিক আছে So Purna Swaraj of the Indian National Congress মানে Indian National Congress or কোনটো সেশন আছিলে correct answer ইয়াৰে কি হ'ব what will be the correct answer ইয়াতে correct answer টো হয় আমাৰ লাহোৰ সেশন ঠিক আছে লাহোৰ সেশনত যোনটো কংগ্ৰেছৰ কি বুলি কয় সেশন হয় ঠিক আছে য'ত কংগ্ৰেছৰ কিমান 1929 ৰ সেশন আছিলে ঠিক আছে লাহোৰ সেশন কেতিয়া হয় 1929 ত হয় ঠিক আছে the Lahore session was being presided by কোনে প্ৰিসাইড কৰিছিলে সেশনটো প্ৰিসাইড কৰিছিলে জৱাহৰলাল নেহৰুৱে হয়নে পণ্ডিত জৱাহৰলাল নেহৰু ঠিক আছে ইট ওয়াজ প্ৰিসাইডেড বাই পণ্ডিত জৱাহৰলাল নেহৰু আৰু তাৰ পিছত আমি দেখিছিলো যে তেখেতসকলে ডিসাইড কৰিছিলে যে 26 জানুৱাৰী 1930 ঠিক আছে 26 জানুৱাৰী 1930 কি হ'ব ভাৰতৰ ইন্ডিপেন্ডেন্স ডে ভাৰতৰ স্বতন্ত্ৰতা দিৱস হ'ব বুলি পেলাই তেখেতসকলে প্লেজ লৈছিলে আৰু তেখেতসকলে প্লেজ লোৱা কাৰণটো কি আছিলে দে wanted to go for complete independence okay partial independence নালাগে ইয়াতে তেখেতসকলে complete independence বিচাৰিছিলে ঠিক আছে কমপ্লিট পূৰ্ণৰূপে নিজৰ ৰাজত্ব বিচাৰিছিলে ঠিক আছে পূৰ্ণৰূপে নিজৰ ৰাজত্ব বিচাৰে ইয়াতে So this is about complete independence আৰু 26 January Indiaৰ Independence Day হিচাপে সেলিব্ৰেট কৰা হোৱা কথা আছিলে ওকে এটো তেখেতসকলে লাহোৰ সেশনত ডিসাইড কৰে ঠিক আছে ইণ্ডিয়াজ ইন্ডিপেন্ডেন্স ডে ঠিক আছে ইণ্ডিয়াজ ইন্ডিপেন্ডেন্স ডে হিচাপে তেখেতসকলে ডিসাইড কৰা কথা আছিলে ঠিক আছে ইজ দ্যাট ক্লিয়াৰ ওকে নেক্সট কোৱেশ্চনটো মই বৰ্ডত দিছো আপোনালোকে চাব পাৰে ঠিক আছে ইলবাৰ্ট বিল কন্ট্ৰোভাৰ্সিৰ কথা দিছে ঠিক আছে সো ইলবাৰ্ট বিল কন্ট্ৰোভাৰ্সি অফ দ্য ব্ৰিটিছ was associated with what ঠিক আছে কিহৰ লগত জড়িত হৈ আছিল এই কন্ট্ৰোভাৰ্সি বিলখন ঠিক আছে অপচনত আপোনালোকক দিয়া হৈছে about revenue settlement about judicial equality between Indians and Europeans আৰু লগতে কি দিয়া হৈছে লাষ্টৰটো expansion of the railways ঠিক আছে সো আপোনালোকে ভাবক 2 মিনিট ভাবি পেলাই আপোনালোকে উত্তৰটো দিবলৈ চেষ্টা কৰক ঠিক আছে ওকে আমি ইলবাৰ্ট বিল কন্ট্ৰোভাৰ্সিটোৰ কথা অলপ আলোচনা কৰিম ঠিক আছে তাৰ আগতে মই ইয়াতে কি বুলি কয় উত্তৰটো চাই দিও উত্তৰটো আপোনালোকক মই জনাই দিছো ইয়াৰ উত্তৰটো আমাৰ 3 নম্বৰ নহয় 2 নম্বৰ অপচনটো হয় য'ত আমি জুডিশিয়াল ইকুৱালিটি মেইনলি বিটুইন ইণ্ডিয়ানছ আৰু ইউৰোপিয়ানছৰ কথা ক'বলৈ দেখিবলৈ যাওঁ সো বেসিক্যালি ইয়াৰ মেইন উদ্দেশ্যটো এয়া আছিলে যে যোনবোৰ ইণ্ডিয়ান জাজেছ আছিলে ঠিক আছে whoever the Indian judges তেখেতসকলে ট্ৰায়াল কৰিব পাৰে বুলি কৈছিলে ক্ৰিমিনেল কেসেছৰ ক্ষেত্ৰত যোনবোৰ ইউৰোপিয়ানছ আছে তেখেতসকলকো ট্ৰাই কৰিব পাৰে ট্ৰাই মানে হে ট্ৰায়াল প্ৰসিডিংছ খিনি কন্ডাক্ট কৰিব পৰা কথাটো কোৱা হৈছিলে কিন্তু ইউৰোপিয়ানছ খিনি এইখিনি কথা ডেফিনেটলি তেখেতসকলৰ বাবে সিক্ৰেটলি তেখেতসকলে হে কথাটো দিব পৰা নাছিলে হেবাবে এই বেসিক্যালি গুটেই কন্ট্ৰোভাৰ্সিটো হৈছিলে আৰু এই কন্ট্ৰোভাৰ্সিটোৰ ক্ষেত্ৰত আমি যদি চাবলৈ যাওঁ ইয়াতে এটা ৰেশিয়াল ডিসক্ৰিমিনেশনৰ এটা ইভেন্ট বা ৰেশিয়াল ডিসক্ৰিমিনেশনৰ এটা প্ৰপাৰ আইডিঅলজি এটা আমি দেখিবলৈ পাওঁ ঠিক আছে আইডিঅলজি নহয় বেসিক্যালি কন্ডিশন ঠিক আছে ৰেশিয়াল ডিসক্ৰিমিনেশনৰ এটা ধৰণৰ কন্ডিশন আমি ইয়াতে দেখিবলৈ বিশেষ ৰূপে পাওঁ ঠিক আছে সো দিস ইজ अबाउट ৰেশিয়াল ডিসক্ৰিমিনেশন হিয়াৰ ওকে সো ইলবাৰ্ট বিলখনৰ কিহৰ লগত জড়িত হৈ আছিল হেতু কথা আপোনালোকে জানিব আৰু কি বুলি কয় এখন আমাৰ
1883 হয় ঠিক আছে বিলখন 1883 হয় আৰু তাৰ লগতে আমি দেখিবলৈ পাও যে বিভিন্ন ধৰণৰ কন্ট্ৰোভাৰ্সি প্ৰভোক কৰা হোৱা দেখা গৈছে ঠিক আছে ক্লিয়াৰ হৈছে বিভিন্ন ধৰণৰ কন্ট্ৰোভাৰ্সি আমি সেম টাইমতে প্ৰভোক হোৱা দেখিবলৈ পাও অলৰাইট ওকে নেক্সট প্ৰশ্নটো মই এতিয়া বৰ্ডত আপোনালোকক দিছো ঠিক আছে আপোনালোকে চাই পেলাই তাৰ উত্তৰসমূহ উলাবলৈ চেষ্টা কৰিব পাৰে ঠিক আছে The permanent settlement which was introduced by Lord Cornwallis was first implemented in Bombay Presidency, Madras Presidency, Bengal Presidency, in a Punjab province. ঠিক আছে so কোনটো presidency permanent settlement introduce কৰা হৈছিল চাওক আপোনালোকে এক মিনিট ভাবি চাওক ভাবি পেলাই উত্তৰটো উলিয়াবলৈ চেষ্টা কৰক মই উত্তৰটো আপোনালোকক অকমান বুজাই পেলাই তাৰ লগতে দিবলৈ চেষ্টা কৰিম ঠিক আছে So a permanent settlement act khonor kotha je koise permanent settlement act kuntu year e relevant asile 1793 er kotha eya thik ase so yar correct answer to hoise amar Bengal presidency thik ase answer to Bengal presidency hoy so basically ei jetu permanent settlement or kotha koa hoise thik ase so fixed land revenue yate dibologia hoisile okay permanent settlement juntu 1973 kotha koisilo e ki fix kori dia boli kolu it fixed the land revenue permanently kot Bengal Bihar aru Odisha thik ase so it fixed the land revenue basically Bengal Odisha aru Biharot ki korisile settle kori disile thik ase Bengal Bihar aru Odisha ki settle kori loy ei tinita amar junkhini land settlement issues asile ঠিক আছে so land revenue yate ki kore fix kore aru yar logot kun kar naam jorito hoy ase Lord Cornwallis or naam jorito hoy ase ঠিক আছে kar naam jorito hoy ase again Lord Cornwallis or naam jorito hoy ase ঠিক আছে so yate basically junkhini zamindars asile tekhet hokolok landowners buli kwa hoisile ঠিক আছে they were called to be the landowners here tar logote ami dekhisilu je ei landowners ba zamindars junkhini asile tekhet hokole revenue collect koribo ঠিক আছে junkhini zamindars asile yate tekhet hokole ki koribo ei junkhini land revenue asile ঠিক আছে land revenue khini ki koribo land revenue khini collect koribo ba collection or karone responsible hobo ঠিক আছে they will be responsible for the land revenue or collection is that clear hobo so yar correct hothik uttor to ki asile Bengal presidency asile hobo Bengal presidency asile so Bengal settlement or logot basically ya jorito hoy ase ঠিক আছে all right next question to again apnaloke saok which among the following leaders founded the forward bloc so forward bloc or kotha apnaloke modern history porute hoyto hunise sage pohise sage ঠিক আছে আপোনালোকে পঢ়িছে বা শুনিছে সাকে সো ইয়াৰ উত্তৰটো আপোনালোকে অকমান চাবলৈ চেষ্টা কৰক ঠিক আছে ওকে ওকে ঠিক আছে আহিছে মনত ইয়াৰ উত্তৰটো ডাইৰেক্টলি হয়নে forward bloc কেতিয়া ফাইন মানে when was the forward bloc founded 1939 asile hoyne date to 19 year to 1939 asile if I am not wrong correct answer ki hoy Subhash Chandra Bose thik ase so basically ami jodi ate dekhibole pao Subhash Chandra Bose ki korisile forward bloc form korisile ketia tekhete resign kore hoyne resignation die congress or junto presidency ase formation ase tak ki boli koy resign kori uthi pelai apnaloke dekhibo je tekhete forward bloc ফাইন কৰে তাৰ বাদেও আপোনালোকে ইন্ডিয়ান ন্যাশনাল আৰ্মিৰ কথা দেখিছে ইন্ডিয়ান ন্যাশনাল আৰ্মি কোনে ফৰ্ম কৰে হু ফৰ্ম দ্য ইন্ডিয়ান ন্যাশনাল আৰ্মি INA ইন্ডিয়ান ন্যাশনাল আৰ্মি কোনে অৰ্গানাইজ কৰে অৰ্গানাইজড বাই বোস আৰু তেখেতৰ এটা বহুত পপুলাৰ ডায়লগ এটা আছে হয়নে পপুলাৰ ফ্ৰেজ এটা আছে স্লোগান এটা আছে হেতু স্লোগানটো আপোনালোকে ক'ব পাৰিবনে অৰ্গানাইজড বাই বোস মই লিখি দিছো তেখেতৰ এটা পপুলাৰ স্লোগান আছে ঠিক আছে তেখেতৰ এটা পপুলাৰ স্লোগান আছে আৰু এই স্লোগানটো কি হয় what is that slogan give me blood and I will give you কি আছিলে freedom হয়নে এটো most popular slogan হয় যোনটো বসে দিছিলে ঠিক আছে এটো মনত ৰাখিব বেছি টান নহয় মনত ৰাখা এবোৰ বহুত কমন স্লোগানস হয় এবোৰ আমি হিষ্ট্ৰী মডাৰ্ন হিষ্ট্ৰী যেতিয়া আমি ইনটেক কৰো পঢ়ো তেতিয়া এবোৰ বস্তু আমাৰ মাইন্ডত আহিয়ে যায় বেসিক্যালি ঠিক আছে সো কি আছিলে give me blood and I will give you
freedom. হয়নে? I will give you freedom. So eto one of the popular slogans hoy. ঠিক আছে সুভাষ চন্দ্ৰ বোসে দিয়া হব এটোৰ কারেক্ট আনসার টু সঠিক উত্তৰটো আমি পাইছো ওকে নেক্সট আমি চাও এতিয়া নেক্সট প্ৰশ্নটো আপোনালোকে চাওক ঠিক আছে কারেক্ট অপশন টু কারেক্ট উত্তৰটো নেক্সটটো আপোনালোকে চাবলৈ চেষ্টা কৰক Okay. So, drain of wealth theory kotha koa hoise. Drain of wealth theory was propounded by whom? Thik ase eto again very common hoy moi sage yar agote eta live session academy অসমত কৰোতে মই এনেকুৱা ধৰণৰ প্ৰশ্ন অলৰেডি কৰি থৈছো ঠিক আছে সো বেসিক্যালি যে drain of wealth theory to ki asile drain of wealth theory basically কৈছিলে যে যোনবোৰ আমাৰ ব্ৰিটিছ সকলে যোনবোৰ আমাৰ কলোনিয়াল বা যোনবোৰ আমাৰ কলোনিয়াল পলিচিজ দিছে ঠিক আছে হে কলোনিয়াল পলিচিজ বোৰ এফলিয়া হয় ঠিক আছে বায়াসড হয় আৰু আলটিমেটলি হে পলিচিজ বোৰৰ ইমপ্লিকেশনছৰ কাৰণে আমি দেখিবলৈ পাইছো যে যোনখিনি আমাৰ ইণ্ডিয়াৰ ওয়েলথ আছে হে ওয়েলথখিনি ড্ৰেইন হৈ গৈ আছে মানে ব্ৰিটেইনে হেখিনি হুহি লৈ গৈ আছে নিজৰ ফাললৈ ঠিক আছে দ্যাট ইজ দ্য বেসিক থিওৰি যোনটো ড্ৰেইন অফ ওয়েলথ হিচাপে কোৱা হয় আৰু ড্ৰেইন of wealth যোনটো থিওৰি আছে হেতু আমাক দাদাভাই নাওৰোজিয়ে দিছে তেখেতৰ এখন কিতাপ আছে কিতাপখনৰ নাম হৈছে Poverty and Un-British Rule in India ঠিক আছে কিতাপখনৰ নামটো মনত ৰাখিব Poverty and Un-British Rule in India মই অলপ শৰ্টত লিখিছো এনসেন বোৰ ঠিক আছে Un-British Rule in India ঠিক আছে poverty and un-British rule in India okay so a poverty and un-British rule in India er kothato ami kod dekhibole pao ami tate kontu main theory ami yar pora derive koru the theory of drain of wealth ঠিক আছে the theory of drain of wealth মানে jiman Indian wealth ase basically that is being drained out of where it is being drained to where it is mainly drained to that of it is draining towards the British people ba Britain ঠিক আছে নেক্সট প্ৰশ্নটো মই আপোনাৰ বোৰ্ডত দিছো আপোনালোকে চাওক 2 মিনিট লৈ পেলাই ইয়াৰ উত্তৰটো উলাবলৈ চেষ্টা কৰক 2 মিনিটটো বিশেষ ৰূপে নালাগে বাৰু আনসাৰ বা উত্তৰ দিবলৈ ঠিক আছে So question to this which Mughal emperor granted the East India Company the Farman of 1717 ঠিক আছে English East India Company কোনে ফৰমান খন গ্ৰান্ট কৰিছিলে বুলি কৈছে in 1717 আৰু তাৰ পিছতে আমাৰ গুটে মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী আৰম্ভ হ'বলৈ লয় হয়নে East India Company আহে only for trading purposes later on rest is history আপোনালোকে জানে বাকি তাৰ পিছত কি হয় ঠিক আছে সো আমি হে ডিটেইলত নাযাও ঠিক আছে সো কোনজন মুঘল এম্পায়াৰ asile june trade privileges disile to the English India East India Company ki asile 3 number answer to Farrukhsiyar asile hoine june ki korisile English ki boli koy Mughal English East India Company ki kore trade rights diye basically ঠিক আছে কি দিয়ে duty free trade rights দিয়ে ঠিক আছে duty free trade rights ঠিক আছে duty free trade rights দিয়ে কোড দিয়ে মেইনলি বেঙ্গলত দিয়ে ঠিক আছে বেঙ্গলত দিয়ে মেইনলি ওকে আৰু এই ডিউটি ফ্ৰী ট্ৰেড ৰাইটে কি কৰে বেঙ্গলত যে দিছে ই ব্ৰিটিছ সকলৰ কি কৰিছে পাৱাৰ বেছিকে ইনক্ৰিজ কৰে ঠিক আছে ব্ৰিটিছ ইনফ্লুৱেন্স ইনক্ৰিজ কৰা আমি দেখিবলৈ পাও ব্ৰিটিছ ইনফ্লুৱেন্স was increased at this time ঠিক আছে is that clear এটো কারেক্ট আনসার হয় ইজি very easy okay next question to মই again boardত আপোনালোকক দিছো আপোনালোকে পঢ়ি পেলাই কারেক্ট আনসারটো উলিয়াব চেষ্টা কৰক বেছি টানটা শব্দ নহয় ব্যাটল অফ প্লাছিৰ কথা সুধিছে ঠিক আছে সো ব্যাটল অফ প্লাছি কোনটো ইয়াৰত হয় ঠিক আছে আৰু কাৰ মাজত হয় হেতু আপোনালোকে অলপ জানিব লাগিব ঠিক আছে কি হ'ব কারেক্ট আনসারটো 1757 নহয় জানো 1757 এটো ব্যাটল অফ প্লাছি 1757 ত হয়নে কাৰ মাজত আছিল between the East India Company যোনটো ৰবাৰ্ট ক্লাইভে লিড কৰি আছিল আৰু তাৰ লগতে সিৰাজউদ্দৌলাৰ মাজত হৈছিল ঠিক আছে কাৰ মাজত সিৰাজউদ্দৌলা আৰু ইষ্ট ইণ্ডিয়া কোম্পানী ঠিক আছে আৰু ইষ্ট ইণ্ডিয়া কোম্পানী লিড কোনে কৰি আছিল হেতু টাইমত ৰবাৰ্ট ক্লাইভ আছিল ৰাইট ৰবাৰ্ট ক্লাইভ আছিল বাট ইয়াতে
কাৰ মেইনলি ভিক্টৰি হয় ইয়াতে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভিক্টৰি হোৱা আমি দেখিবলৈ পাওঁ কাৰণ এই সিৰাজউদ্দৌলাৰ আৰ্মিৰ ভিতৰতে হি হ্যাড টু ফেস বিট্ৰেল হয়নে কোনে বিট্ৰে কৰে মীৰ জাফৰৰ কথা আমি শুনিছো মীৰ জাফৰে বিট্ৰে কৰে সো হে নিজৰ মাজতে যে বিট্ৰেল হ'ল আলটিমেটলি লেড টু দা কি বুলি কয় কিহৰ ৰিজাল্ট কৰে ভিক্টৰি অফ দা ইষ্ট ইণ্ডিয়া কোম্পানী ঠিক আছে কোনে লিড কৰি আছিলে ইষ্ট ইণ্ডিয়া কোম্পানী মেইনলি আমি ক'ব পাৰো যে ব্ৰিটিছ ভিক্টৰি হয় আৰু ওকে আৰু আলটিমেটলি যোনটো ব্ৰিটিছ পলিটিক্যাল কন্ট্ৰোল আছিলে ইণ্ডিয়াত এই ব্ৰিটিছ সকলৰ ৰাজনৈতিক যোনটো তেখেত সকলৰ ওজন আছিলে হেতু বাঢ়িবলৈ ধৰিলে ইন দা ইণ্ডিয়ান কনটেক্সট ঠিক আছে সো ব্যাটল অফ প্লাছৰ কথা অকমান পঢ়িব ব্যাটল অফ প্লাছৰ কথা খুধে আগে পিছে ঠিক আছে অকমান ভালকে ডিটেইলত পঢ়িব যদি বেছি কি বুলি কয় ডাউটস আছে তাতে ওকে নেক্সট প্ৰশ্নটো আমি চাও which among the following tribes led a major revolt against the British in the Chota Nagpur region ঠিক আছে Chota Nagpur regionৰ কথা সুধিছে যে কোনটো ট্ৰাইবে ব্ৰিটিছ সকলৰ এগেইনষ্ট ৰিভল্ট কৰে ঠিক আছে এটো अगेन অকমান জানিবলগীয়া প্ৰশ্ন হয় ঠিক আছে চাওক আপোনালোকে কি হ'ব পাৰে কি হ'ব আনসাৰটো মুন্ডাজ হয় ঠিক আছে সো এই Chota Nagpur regionৰ যোনখিনি মুন্ডাজ আছিল তেখেত সকলৰ influence আমি বেছিকে দেখিবলৈ পাও as a tribe okay আৰু ইয়াতে mainly revolt বা rebellion to কিহৰ কাৰণে আছিল the rebellion was mainly against the oppression of the landlords যোনখিনি জমিনদাৰজ আছিল তেখেত সকলৰ যোনটো oppression এই oppression of the landlords against আমি দেখিবলৈ পাও ঠিক আছে we get to see oppression against the landlord okay আৰু তাৰ লগতে আমি কি দেখিবলৈ পাও যে ব্ৰিটিছ কন্ট্ৰোলৰ এগেইনষ্ট ওভাৰঅল তেখেত সকলে ৰিবেল কৰে ঠিক আছে ব্ৰিটিছ কন্ট্ৰোলৰ এগেইনষ্ট তেখেত সকলে ৰিবেল কৰে সো তেখেত সকলৰ লিডাৰৰ নামটো আপোনালোকে শুনিছে সাগে বিৰসা মুণ্ডাৰ নাম হয়নে সো বিৰসা মুণ্ডা was their leader who led this rebellion who led this revolt ঠিক আছে নামটো মনত ৰাখিব আৰু ৰিজনটো মনত ৰাখিব কোনটো ৰিজনৰ ট্ৰাইবৰ কথা কৈ আছো আমি we are speaking of the Chota Nagpur region ঠিক আছে Chota Nagpur regionৰ কথা আমি বেসিক্যালি পাতিবলৈ চেষ্টা কৰিছো ঠিক আছে okay all right next প্ৰশ্নটো মই এতিয়া বোৰ্ডত দিছো আপোনালোকে চাও the vernacular press act was passed in which year ঠিক আছে vernacular press act ৰ লগত again কি বুলি কয় আমি বহুখিনি কথা মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰীত আমি পঢ়িবলৈ পাও ঠিক আছে সো vernacular press act was mainly কোনে পাস কৰিছিলে কোনটো ইয়াৰত পাস কৰে ঠিক আছে সো এই vernacular press act টো পাস কিয় কৰিছিলে যোনবোৰ ক্ৰিটিসিজম আছিল হয়নে ন্যাশনাল ইণ্ডিয়ান লেভেলত যোনবোৰ ক্ৰিটিসিজম আছিল এই ক্ৰিটিসিজমবোৰ কন্ট্ৰোল কৰিবলৈ এই vernacular press act টো মেইনলি স্থগিত কৰা হৈছিল ঠিক আছে মানে সৰি ইন্ট্ৰোডিউস কৰা হৈছিল ওকে সো ইয়াৰটো কি আছিল ইয়াৰ was 78 ঠিক আছে 1878 ত ইন্ট্ৰোডিউস কৰা হয় ঠিক আছে 1878 ত ইন্ট্ৰোডিউস কৰে আৰু it was passed by whom Lytton হয়নে লর্ড লিটন ওকে লর্ড লিটনে ইন্ট্ৰোডিউস কৰে vernacular press act ওকে কিমানত 1878 ত but later on সাব ইয়াৰ মেইন কামটো কি আছিল suppressing the criticism যিমানখিনি ব্ৰিটিছৰ এগেইনষ্ট ক্ৰিটিসিজম এই কি বুলি কয় প্ৰেছ সমূহে পাবলিশ কৰি আছিল ঠিক আছে হেবোৰক সাপ্ৰেছ কৰা ইন্টেনশনেৰে ওকে টু সাপ্ৰেছ any criticism ঠিক আছে to suppress any kind of criticism against the British আমি কি দেখিবলৈ পাইছো vernacular press act ৰ আইডিয়াটো আমি দেখিবলৈ পাও so this is about 1878 ঠিক আছে কিন্তু later on আপোনালোকে চাব এই যে vernacular press act 1858 আছিল তাক 1882 লৰ্ড ৰিপনে ৰিপেল কৰে ঠিক আছে কোনে কৰে ৰিপেল লৰ্ড ৰিপন ঠিক আছে লৰ্ড ৰিপনে 1882 repeal this act মানে no longer existence ot কৰি দিলে vernacular press act যোনটো আছিল 1878 ত ইন্ট্ৰোডিউস কৰা ঠিক আছে সো কেবা বছৰো এই ফ্ৰীডম অফ স্পীচ ফ্ৰীডম অফ এক্সপ্ৰেছন কি ইণ্ডিয়ান মানুহসমূহৰ পৰা কি কৰা হৈছিল প্ৰিভেন্ট কৰা দেখিবলৈ পাইছিলো আমি নেক্সট প্ৰশ্নটো আপোনালোকে চাও the northern plains of India were primarily formed by what ঠিক আছে সো কি হ'ব ইয়াতে what will be the correct answer ইয়াতে
Okay, কি হবো ইয়াতে correct answer? Northern plain of India were mainly primarily formed by what? Volcanic deposits, wind erosion, alluvial deposits, আৰু তাৰ লগতে কি glacial erosion. কি হবো গোটেই কিটা answer আপোনালোকে চাওক চাই পেলাই ইয়াৰ উত্তৰটো দিবলৈ চেষ্টা কৰিব পাৰে ঠিক আছে you can get the answer here কি হবো নর্দার্ন প্লেইনসৰ কথা আমি দেখিছো নর্দার্ন প্লেইনসৰ কথা যেতিয়া আমি পাতো ঠিক আছে নর্দার্ন প্লেইনসৰ কথা পাতিলে আমি গম পাও যে ইয়াতে মেইনলি ডিপজিশন কিহৰ পৰা হয় ডিপজিশন মেইনলি হয় এলুভিয়াল ডিপজিটছৰ পৰা ঠিক আছে এলুভিয়াম বুলি যাক আমি কও ঠিক আছে সো এলুভিয়াম মেইনলি আমি ভ্যালিজ সমূহত পাও কোনবোৰ ভ্যালিজ Kunbur valleys is a alluvium northern plain of the deposit hoise alluvium northern plain of the deposit hoise it is mainly because of erosion brought by the river thik ase mainly because of water ready junto erosion hoise thik ase water ready erosion hua karone ultimately alluvium deposition hoy thik ase alluvium deposition hoy ei alluvium deposition khini kot hoy valleys komuhot hoy valleys of rivers such as Ganga ঠিক আছে তাৰ পিছত আমাৰ ইন্দাস ৰিভাৰ ঠিক আছে আৰু লগতে ব্ৰহ্মপুত্ৰ ৰিভাৰ আৰু লগত এই ডিপজিশনটো আমি দেখিবলে পাও ঠিক আছে এই ডিপজিশনটো আমি দেখিবলে পাও সো এলুভিয়াল ডিপজিট বা এলুভিয়ামৰ কথা আমি কত পাতো নর্দার্ন প্লেইনটো মেইনলি বিল্ড কৰা দেখিবলে পাও ঠিক আছে সো এই এলুভিয়াম ডিপজিশনটো মনত ৰাখিব আৰু তিনিখন নদী মেইনলি তাৰ ভ্যালিজ সমূহত এই এলুভিয়াম ডিপজিশন হয় আৰু হেইভাবে ইয়াৰ ভ্যালিজ সমূহ মোস্ট ফাৰ্টাইল ভ্যালিজ বুলি ক'ব পাৰে ঠিক আছে দে প্ৰভাইড দ্য মোস্ট ফাৰ্টাইল ভ্যালি okay they provide what most fertile valley okay so hey alluvium deposition or kotha apnaluke kobo pare thik ase clear hoise all right next proshno to moi board disu apnaluke sabo pare thik ase so which pass connects Srinagar with Leh thik ase Srinagar aru Leh connect koriboloi kuntu pass yate দেখিবলে পাও আমি ঠিক আছে which of the passes is mainly কি বুলি কয় which has led to the connection between Srinagar aru Leh ঠিক আছে what will be the correct answer yate Kashmir aru Ladakhor majot basical connection to ami ate dekhibole pao thik ase Kashmir aru Ladakhor majot connection to ami ate build koribo lage basically hetue intention hoy no hoy janu so here correct answer to hobo Zojila thik ase Zojila is the pass ji hai ki Kashmir or Srinagar connect kore aru ki Ladakhor ki connect kore Ladakhor logot Leh connect kori ase thik ase Ladakhor logot Leh connect kori ase aru Ladakh sorry Lehor logot Srinagar connect kori ase basically Kashmir aru Ladakh yate connect hoy ase thik ase aru yar importance to hoy je yate eta military strategic transportation or karone hohay kore thik ase ami strategic transportation boli kobo paru strategic transportation of the military thik ase yak ami hohay dekhibole hohay kora dekhibole pao thik ase strategic military transportation Is that clear? Hobo so Zojilar kotha monot rakhibo aru baki gitao apunar Bomdila hol Shipkila hol Nathula hol gote gitar kotha olop pori sabo ki jaga connect kore ki jagar logot jorito hoy ase basically thik ase is that clear okay next person moi board disu black soil ki boli kwa hoy etu moi jimanta live class korisu prottekta heate question to hudisu black soil kotha asolote sadharante hudhe black soil or aneta naam regular soil hoy thik ase aru black soil mainly kihor cultivation or karone hohay kora dekha jay cotton cultivation so moi yak besi elaborate nokoru thik ase besi elaborate nokoru so ইয়াৰ কথা মই অলৰেডি ডিসকাশন আগতে কৰি থৈছো সো মেইনলি ব্ল্যাক সয়েলত বহুতখিনি নিউট্ৰিয়েন্টস থাকে হয় না ইট ইজ ভেৰি ৰিচ ইন নিউট্ৰিয়েন্টস ওকে হে নিউট্ৰিয়েন্টছৰ কাৰণে কটন কাল্টিভেশন ইজি হৈ যায় লগতে ওয়াটাৰ ৰিটেনশন বা ময়েশ্চাৰ ৰিটেনশন টু হাই হয় ঠিক আছে ৰিচ ইন নিউট্ৰিয়েন্টস ওকে ক্লিয়াৰ হৈছে ওকে ঠিক আছে Next question to sabo etia which river originates near Amarkantak thik ase which river will originate kunkhon nodi emerge hoy boli koise near Amarkantak thik ase
Amarkantak basically plateau hoy de. Amarkantak plateau hoy. Kot ase Amarkantak plateau hon Madhya Pradeshor usore pajore ase. Thik ase. Okay. It is a plateau. Hetu kotha monot rakhibo. Thik ase. Okay. Okay, so key hoy correct answer to what will be the correct answer yate? Correct answer to hoy ki Narmada. Aru apnaloke sabo Narmada river khon westward flow hoy de. Narmada river khon mostly ki westward flow hoy towards ki towards the Arabian Sea. Okay, westward flow hoy towards Arabian Sea. Kintu আপোনালোকে যদি বেলেগ পেনিনসুলাৰ জোনবোৰ পেনিনসুলাৰ আৰু বেলেগ বেলেগ নদী আছে ঠিক আছে হে পেনিনসুলাৰ নদীসমূহৰ কথা যদি আপোনালোকে চাই হেবোৰ ইষ্টৱাৰ্ড ফ্লো হয় মেইনলি সো ওয়েষ্টৱাৰ্ড ফ্লো হলে আমি নৰ্মদা ৰিভাৰৰ কথা মেইনলি দেখিবলৈ পাও আৰু আমাৰকান্তক ৰিভিউৰ কথা ইয়াতে কোৱা হৈছে আমাৰকান্তক জোনটো ৰিভাৰ আছে আমাৰকান্তক প্লেটু আছে তাৰ পৰা কোনখন অৰিজিনেট হয় নৰ্মদা ৰিভাৰ অৰিজিনেট হয় ঠিক আছে ক্লিয়াৰ হৈছে আনসাৰটো All right. Next person to my diso border, apnaloke saok. The highest peak in the Purvanchal Hills. Okay, Purvanchal Hills or highest peak kuntu hoy boli koise. Thik ase, which of the following is the highest of the peaks? So answer to apnaloke bhabok. 1 minute somoy diso, tar pisor ami uttor tu loi jam. Thik ase? কি হবো correct answer to ভাবি উলাইছে Saramati ঠিক আছে Saramati কি হয় highest peak হয় আৰু ই ক'ত located আছে it is mainly located at a border region কব পাৰিব নেকি কোনটো border region Indiaৰ এটা সাইডৰ border আৰু এখন foreign মানে of course আৰু South Asian nation হয় so তাৰ লগত border share কৰা জায়গাটোতে আমি Saramati mountain peak দেখিবলৈ পাও ঠিক আছে sorry Saramati peak দেখিবলৈ পাও ইয়াতে okay বা Mount Saramati বুলিও কব পাৰে ঠিক আছে So, কি হবো highest peak of the Purvanchal Hill ই mainly কোনটো borderত আছে Nagaland Myanmar border ঠিক আছে Nagaland আৰু Myanmarৰ যোনটো border আছে তাতে আমি দেখিবলৈ পাও ঠিক আছে আৰু তাৰ এভাৰেজ হাইট হিচাপে কব গলে around কিমান হাইটৰ কথা যদি মই কবলৈ যাও approximately 3841 আসিলে নেকি 3841 আসিলে মোৰ মতে সাগে মিটাৰছত আপোনালোকে এবাৰ চেক কৰিব এটো কথা ঠিক আছে 3841 মিটাৰছৰ লগত এখিনি মোৰ ৰেকগনিশনৰ পৰা আহা উত্তৰ হয় ঠিক আছে এবাৰ আপোনালোকে হাইটটো চেক কৰি চাব পাৰে বাট সাধাৰণতে হাইট তেনেকে সুধা না যায় বাট আপোনালোকৰ এখিনি বেসিক ইনফৰমেশন যেনেকে river কি বুলি কয় কোনটো বৰ্ডাৰৰ লগত জড়িত হৈ আছে হেতু কথা আপোনালোকে জানাটো ভাল মাউন্ট সাৰামতি খন কি বুলি কয় পূৰ্বাঞ্চল হিলছৰ হাইয়েষ্ট পিক হয় হেতু अगेन ইনফৰমেশন জানাটো ভাল ঠিক আছে ওকে নেক্সট প্ৰশ্নটো মই বৰ্ডত দিছো Okay, so next question to amar yate dise which of the following is an example of lagoon lake in India Wular Lake Dal Lake Chilika Lake aru ki Loktak Lake thik ase so apnaloke sao ebar sai pele uttor dibole chesta korok So yate is a lagoon lake buli koise lagoon lake or definition to apnaloke gom paise mane larger water body eta suppose ase he larger water body tur pora eta bhag separate hoy goise keneke coral reef di separate hobo pare naiba ami kobo paru je sandbar is a heat buli koi deposition hoy by a larger water body ocean hobo pare sea hobo pare tar pora deposition hoy pele eta sandbar ba eta sand line ahi pelai eta bhag jetia separate hoy goise hetu lake nisina eta form hoise no hoy jano so a smaller body separated from a larger body ঠিক আছে smaller body separated from a larger water body
So larger water body বুলি ক'লে আমি mainly ocean বা sea এ বুজাও usually ঠিক আছে larger water body like ocean or sea water body like ocean নাইবা sea ঠিক আছে out of the two এনেকুৱা হ'ব পাৰে আৰু separation to কিহৰ কাৰণে হ'ব পাৰে separation is a separated বুলি ক'লো separation to কি কাৰণত হ'ব পাৰে to coral reef ৰ কাৰণে হ'ব পাৰে that may be because of coral reef ঠিক আছে নাইবা আপোনালোকৰ sand or sedimentation ৰ কাৰণে sand bar sedimentation ঠিক আছে সো এবোৰ বিভিন্ন কাৰণত যেতিয়া সেপাৰেট হৈ যায় এটা ডাঙৰ বডিৰ পৰা এটা সৰু পাৰ্ট ঠিক আছে sedimentation mainly erosionৰ কাৰণে হয় ওকে ডিপজিশনৰ কাৰণে হয় সৰি সো হেতুক আমি কি বুলি কও লাগুন লেক বুলি কও সো লাগুন লেকৰ কনসেপ্টটো अगेन মই আপোনালোকক বুজাই দিলো সো লাৰ্জেষ্ট লাগুন লেক বুলি লাৰ্জেষ্ট বুলি নহয় এক্সাম্পল অফ লাগুন লেকৰ কথা যদি কও দা আনসাৰ ইজ চিলিকা লেক ঠিক আছে আৰু চিলিকা লেকৰ কথা আমি যদি ক'বলে যাও ই ইন্ডিয়াৰ লাৰ্জেষ্ট এই লাগুন লেকৰ টাইপ হয় ঠিক আছে ইট ইজ দা লাৰ্জেষ্ট lagoon lake in India কোট আছে ওড়িশা ঠিক আছে largest lagoon lake কোট আছে ওড়িশাত আছে ঠিক আছে সো এইখিনি ইনফৰমেশন আই হোপ আপোনাৰ কাৰণে আপোনালোকৰ বাবে সঠিক হ'ব আপোনালোকৰ বাবে বেছি ভাগ কি উত্তৰ দিব পাৰা কেপাসিটি থাকিব ঠিক আছে ইজ দ্যাট ক্লিয়াৰ Okay, next প্ৰশ্নটো মই দিছো বোৰ্ডত ঠিক আছে আপোনালোকে পঢ়ক পঢ়ি পেলাই 1 মিনিট দি পেলাই চাবলৈ চেষ্টা কৰক ওকে সো আমাৰ মানে বেলেগ বেলেগ ধৰণৰ ৰেভলিউচনৰ লগত এসোসিয়েট হৈ আছে যেনেকৈ আমি গ্ৰীণ ৰেভলিউচনৰ কথা পাতিছিলো গ্ৰীণ ৰেভলিউচনত আমি মেইনলি এগ্ৰিকালচাৰ ৰিলেটেড revolution asile hoine tenike white revolution asile beleg beleg dhoroner revolution hoi goise thik ase in the history of the world so amak yate mainly blue revolution or kotha khudise what is blue revolution was associated with milk production or logot association to white revolution asile thik ase tenekwa dhoroner green revolution or ei je color revolution homuhor kotha ami pati asu green revolution was mainly associated with agriculture for example so amak eta next khudise je blue revolution kihor logot associated asile example option ot dia hoise milk production fish production oilseed production aru tar logote ki poultry farming thik ase correct answer to ki hobo yate ki hobo blue revolution আপোনালোকে গুটে কেটা যদি এসোসিয়েট কৰে fish production to a বেছি relevant লাগিব হয়নে কাৰণ fish production is mainly associated with that of aquaculture হয়নে aquaculture লগত associate হয় aquatic animal হয় হয়নে নহয় so fish production ৰ লগত mainly blue revolution associated asile ঠিক আছে it was associated with what rapid growth of fish aru tar production in the country aru india er kotha jodi apnaloke sabo jay india also becomes to be one of the leading producers of fishes hoine leading producer tar logote exporters or kotha hobo pare thik ase so leading producer hisabe ami kar india kobo paru goinno koribo paru thik ase okay next question to again moi board disu ঠিক আছে সো এটো প্রশ্ন অলপ ইকোনমিৰ প্ৰশ্ন হয় ইজি প্ৰশ্ন হয় আপোনালোকে জানিব ইজি প্ৰশ্ন হয় ঠিক আছে Okay, so yate khudi says which institution issues currency notes in India except for 1 rupee coin. Thik ase 1 rupee note 1 rupee note accept kori India currency issue kora institution to ki hoy. Thik ase okay কি হবো correct answer এটো বহুত basic question হয় answer আপোনালোকে জানে reserve bank of india হয় correct answer will be reserve bank of india aru is a 1 rupee note or kotha koise 1 rupee note to ki 1 rupee notice to be issued by whom 1 rupee note is issued by the ministry of finance thik ase 1 rupee note ba coin e hol kune ministry of finance e issue kore basically mane gute khini power reserve bank of india hatot di dia nai about note currency okoman just to avoid the monopoly ki korise reserve bank or bade ministry of finance e issue kore ki 1 rupee
নোট ঠিক আছে আপোনালোকে দেখিব বাকি যিমান নোট আছে তাতে গভৰ্ণৰ যোন আমাৰ RBI গভৰ্ণৰৰ সাইন এটা থাকে তাতে নহয় আৰু মিনিষ্ট্ৰি অফ ফাইনেন্সৰ ফাইনেন্স সেক্ৰেটাৰীয়ে সাইন কৰে এই এক ৰূপী নোটৰ যোনখন নোট থাকে ঠিক আছে মেইনলি ওকে নেক্সট কোৱেশ্চনটো চাব আপোনালোকে Next question to say the concept of mixed economy means ki. Eto bahut basic question hoy mixed economy ki hoy hetu ami bishek rupe iman patibologia bihoy nohoy thik ase India janike ami mixed economy koiso mixed economy basically ki bujaise mixed economy is mainly explaining that of public aru private sectors or ki coexistence bujabole chesta korise thik ase public sector aru private sector dutar ki coexistence bujabole chesta korise yate clear hoise Okay, so private or public sector or coexistence jetia hoy thik ase jetia ami ta mixed economy boli ko mane economy to kuno phale dhal khai jua nai okol private sector or phale okol capitalism or phale dhal khai jua nai ba junto economy ase that is also not getting biased towards a socialist factor jot okol state or he rule cholibo ba okol state he control koribo baki sob factors of the economy hene kwa no hoy so yate ami ki dekhibole paisu we get to see an equal existence here duta khetrot thik ase is that clear so etu amar ki hoy gol public aru private sector coexistence ok ami ki boli ko we refer to it as mixed economy thik ase clear hoise okay next person ami sao which tax is subsumed under the GST subsumed mane hoise ki boli koy GST calculate korute ami ei gote gita tax or bitorot kuntu tax GST er bitorot calculate koru so ki hobo yate কি হবো ইন জিএসটি ৰ প্ৰথম কথা ডাইৰেক্ট ট্যাক্স নহয় জিএসটি আমি কাইন্ড অফ ইনডাইৰেক্ট ট্যাক্স হিচাপে কি আসলে গুডস এন্ড সার্ভিস ট্যাক্স নহয় জানো সো জিএসটি আমি ইনডাইৰেক্ট ট্যাক্স হিচাপে লো আৰু জিএসটি ৰ ভিতৰত জিএসটি কেতিয়া ইন্ট্ৰোডিউস হয় 2017 ত ইন্ট্ৰোডিউস হয় নহয় জানো তাতে আমি যোনটো ভ্যালু এডেড ট্যাক্স আছে ঠিক আছে ভ্যালু এডেড ট্যাক্স টু মার্জ কৰি দিয়া হৈছিল আগতে আমি ভেট বেলেগকে পে কৰি আছিলো পিছত এই ভ্যালু এডেড ট্যাক্স টু জিএসটি ৰ ভিতৰত মার্জ কৰি দিয়ে কিমান 2017 সনত ঠিক আছে সো এবোৰ সব আমাৰ কি বুলি কয় এনডিএ গভৰ্নমেন্ট যেতিয়া পাৱাৰত আহে তেতিয়া হেতু টাইমৰ এবোৰ ৰিফৰ্মস হয় আৰু এবোৰ কি ফাইনান্সিয়াল ৰিফৰ্মস বুলি ক'ব পাৰে বা যোনবোৰ ইনডাইৰেক্ট ট্যাক্স ৰিফৰ্মস বুলি ইন্ট্ৰোডিউস কৰা হৈছিল হে তাৰ আন্ডাৰত আমি এনেকুৱা ধৰণৰ চেঞ্জেস দেখিবলৈ পাইছিলো ঠিক আছে Okay next person মই বৰ্ডত দিছো আপোনালোকে চাব পাৰে ঠিক আছে হিউম্যান ডেভেলপমেন্ট ইনডেক্সৰ কথা সুধিছে HDI ৰ কথা সুধিছে okay so হিউম্যান ডেভেলপমেন্ট ইনডেক্সক আমি HDI বুলি শৰ্টত কও ঠিক আছে Okay, so yate human development index code introduce kora hoy code tak formulate kora hoy it was by the United Nations Development Program junto ami UNDP boli ko basically thik ase ami ki boli ko UNDP বুলি কো ঠিক আছে সো এই হিউম্যান ডেভেলপমেন্ট ইনডেক্স যোনটো HDI ইয়াতে আমাৰ তিনটা ফ্যাক্টৰস আছে ঠিক আছে তিনটা ফ্যাক্টৰস আছে সো সেই তিনটা ফ্যাক্টৰস ইয়াতে দিয়া হৈছে কোনটো হ'ব মই কৈ দিছো তিনটা আছে বুলি 3 নম্বৰটো হ'ব হয়নে হেলথ এডুকেশন আৰু ইনকাম ঠিক আছে হেলথ এডুকেশন আৰু ইনকামৰ লগত এসোসিয়েট কি কৰা হৈছে HDI সো अगेन আপোনালোকে HDI ৰ কথা অকমান পঢ়িব ঠিক আছে HDI ৰ কথা অকমান আপোনালোকে পঢ়িব ইয়াতে তিনটা ফ্যাক্টৰ যোনটো আমি মই কলো যে প্ৰথমটো কিহৰ কথা কোৱা হৈছে হেলথ ঠিক আছে মানে লাইফ এক্সপেক্টেন্সি মেজাৰ কৰে ঠিক আছে লাইফ এক্সপেক্টেন্সি মেজাৰ কৰে তাৰ পিছত লিটাৰেসি ৰেট চাব ইন টাৰ্মস অফ এডুকেশন ঠিক আছে আৰু লাষ্টত স্ট্যান্ডাৰ্ড অফ লিভিং আমি কেনেকৈ মেইনটেইন কৰো বাই মিনস অফ ইনকাম ঠিক আছে সো বাই মিনস অফ ইনকাম আমি কেতিয়া মেইনটেইন কৰিম বাই মিনস অফ ইনকাম আমি হেট কি বুলি কয় বাই মিনস অফ by measuring the standards of living ami measure koribo paru thik ase is that clear so hey HDI basis ote UNDP kisuman countries group korise into মানে যোনবোৰ HDI ভ্যালু বেসিসতে গ্ৰুপ কৰা আমি দেখিবলৈ পাও ঠিক আছে সো এইকেইটা বেসিক কথা হয় HDI ৰ কথা আপোনালোকে মনত ৰাখিলে হল ঠিক আছে বেছি একো ইমান বিশেষ ৰূপে টান নহয় HDI ৰ কথা পঢ়া অকমান আপোনালোকে চাব যিকোনো এক্সামৰ কাৰণে HDI again becomes an important factor ঠিক আছে সো এইখিনি আমাৰ কি হৈ গল HDI ৰ কথা হৈ গল তাৰ পিছত আপোনালোকে চাব the constitutional amendment which lowered the voting age from 21 years to 18 initially 21 asile পিছত কি হৈ গল পিছত it became 18 so kuntu constitutional right hol yate kuntu constitutional amendment hol 61st ঠিক আছে 61st juntu সাংবিধানিক সংশোধন হয় ঠিক আছে তাৰ
আণ্ডাৰত আমি দেখিবলৈ পাওঁ যে ভোটিং এজ কিহৰ পৰা কিহলৈকে লৈ যোৱা হৈছে 21 ৰ পৰা 18 লৈকে চেঞ্জ কৰা দেখা গৈছে ঠিক আছে 21 ইয়াৰ্ছ টু 18 কৰা হৈছে বেসিক্যালি মোটিভ টু ইনক্ৰিজিং অফ দ্যাট অফ দ্য ইউথ পাৰ্টিসিপেশন আছিলে ঠিক আছে দ্যাট ওয়াজ ইনক্ৰিজিং ইউথ পাৰ্টিসিপেশন That was mainly doing what? Increasing those of the youth participation boli kobo pare. Thik ase? All right. Next question to my board or disu again. Next question to apnaloke sabo pare. The writ issued by the court to produce an arrested person before it is called writ petition. Writ petition or kotha ami porhisu. Thik ase? Writ petition. Keta writ ase? Again, etu kotha apnaloke janibo lagibo. Right? Yete gute gita dia nai. Thik ase? Okay, ঠিক আছে দিয়া আছে গুটে গিটা দিয়া হৈছে সো আপোনালোকে চাওক ঠিক আছে চাই পেলাই ইয়াতে ওয়ান অফ দ্য ৰিট প্ৰহিবিশনৰ কথা দিয়া হোৱা নাই আৰু তেনেকে আপোনালোকে গুটে গিটা চাওক ঠিক আছে কোনটো ইয়াৰে কাৰেক্ট আনসাৰ হয় আপোনালোকে এনালাইজ কৰিব পাৰে ভেৰি ইজি হয় হাবিয়াস কৰ্পাছ বুলি কৈছে ঠিক আছে which of the writ here which produces which allows issued by the court to produce the arrested person ki hobo habeas corpus hoy thik ase habeas corpus mane produce the body mean kore thik ase habeas corpus or মানে এগিটা গুটে গিটা ল ল্যাঙ্গুৱেজত লিখা আছে লিগ্যাল ল্যাঙ্গুৱেজত লিখা আছে ঠিক আছে আপোনালোকে পঢ়িলে গমে পাব ৰিট পিটিশনস গিটা what are the writs that can be issued by a high court by a high court or the supreme court তাৰ ভিতৰত habeas corpus to প্ৰথম আহে যাক আমি produce the body বুলি কও ঠিক আছে তাক আমি কি habeas corpus বুলি কও ঠিক আছে সো গুটে গিটা ৰিট আমাৰ কি আছিল habeas corpus mandamus certiorari prohibition আৰু quo warranto ঠিক আছে পাঁচটা 5 নম্বৰ মই তাকে চালু কোনটো দিয়া নাই prohibition দিয়া লিখা হোৱা নাই ঠিক আছে সো গুটে গিটা ৰিট পিটিশনৰ কথা আপোনালোকে পঢ়িব কাৰণ গুটে গিটাৰ ল্যাঙ্গুৱেজ গিটা আপোনালোকে দেখিলে ডিটাৰমাইন কৰিব নোৱাৰে ঠিক আছে ইউজুৱেলি habeas corpus তো দেখিলে আপোনালোকে এই corpus শব্দটো দেখিলে হয়তো এনালাইজ কৰিব পাৰে যে বডিৰ লগত কিবা ৰিলেটেড হৈ কথা আছে ঠিক আছে সো কথাটো হৈছে যে জুনজন ব্যক্তিৰ লগত জড়িত হৈ আছে তেখেতক basically mata hoise to the court ঠিক আছে this is about the writ petition here next prashna to amar disu yate moi the idea of fundamental duties in the Indian constitution was borrowed from which state fundamental duties or eta class moi agote kori thoisu apnaloke jodi swa nai apnaloke ebar sabo thik ase dhuniya ke gute keta fundamental rights classify kora hoise thik ase sorry fundamental duties classify kora hoise aru he classification basis ote moi gute keta dhuniya ke bujaiyo disu apnaloke jodi swa nai goi pelai apnaloke live session ot goi pelai ebar search kori sabo fundamental duties aru he fundamental duties kita ebar apnaloke ভালদৰে আলোচনা কৰি চাব পাৰে ঠিক আছে সো এই ফান্ডামেন্টাল ডিউটিজ ইন দ্য ইন্ডিয়ান কনস্টিটিউশন কোৰ পৰা লোৱা হৈছিলে ইউএসএসআৰ পৰা লোৱা হৈছিলে মানে সোভিয়েটৰ পৰা লোৱা হৈছিলে ঠিক আছে সোভিয়েট ইউনিয়নৰ পৰা লোৱা হৈছিলে আৰু ফান্ডামেন্টাল ডিউটিজ 42nd কনস্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ দ্বাৰা এড হৈছিলে ঠিক আছে বাকি সকলোখিনি আলোচনা সকলোখিনি ইনফৰমেশন মই অলৰেডি বুজাই থৈছো ওকে এটো চ্যানেলতে আছে আপোনালোকে অলপ আলোচনা কৰিলে পাবগৈ ঠিক আছে সো দিস ওয়াজ अबाउट ফান্ডামেন্টাল ডিউটিজ যোনখিনি আমি বেসিক্যালি আলোচনা কৰি থৈছো ঠিক আছে ওকে নেক্সট প্ৰশ্নটো মই বৰ্ডত দিছো which schedule of the Indian constitution contains the list which recognizes languages ঠিক আছে সো is a কেটা schedule languages আছে ঠিক আছে হেতু আমাৰ যিমান কেখন schedule আছে first schedule second schedule হেনেকুৱা scheduleৰ ভিতৰ এখন scheduleত আমাৰ 22টা schedule language recognize kora hoise thik ase he languages of India basically 22 schedule languages mane basically schedule ot likha ase okay so he 22টা language or bhitorot ঠিক আছে ডায়ালেক্টস বেলেগ হ'ব পাৰে বাট we are speaking of language ঠিক আছে so এই schedule খন কেই নম্বৰ হয় এই schedule খন কেই নম্বৰ হয় which of the following schedules yate কোনটো হ'ব correct answer 8 schedule ঠিক আছে 8 schedule হয় আৰু কেটা languages recognize কৰা হৈছে 22 languages okay 22 languages schedule recognize কৰা হৈছে ঠিক আছে this is about the constitution all right next question to saok apunaloke the speaker of Lok Sabha submits resignation to whom
Speaker of Lok Sabha, ঠিক আছে, who will preside the session in Lok Sabha, তেখেতৰ কি বুলি কয় ৰেজিগনেশ্যন কাৰ হাতত দিব ৰেজিগনেশ্যন মানে মই স্পিকাৰ হৈ থাকিব বিচাৰা নাই তেখেতে ৰেজিগনেশ্যন কাক দিব who will he submit the resignation to so স্পিকাৰে ৰেজিগনেশ্যন টু ডেপুটি স্পিকাৰক দিব ঠিক আছে স্পিকাৰ অফ লোক সভাই ৰেজিগনেশ্যন কাক দিব ডেপুটি স্পিকাৰক দিব ঠিক আছে ৰেজিগনেশ্যন কাক দিব ডেপুটি স্পিকাৰক দিব আৰু ইন কেস ডেপুটি স্পিকাৰৰ থাকিব মন নাই if deputy speaker wants to resign তেনেহলে ডেপুটি স্পিকাৰৰ ৰেজিগনেশ্যন লেটাৰ কাক দিব ডেপুটি স্পিকাৰে স্পিকাৰক দিব ঠিক আছে স্পিকাৰ অফ লোক সভা so this is like a spiral স্পিকাৰে ৰিজাইন কৰিলে ডেপুটি স্পিকাৰক দিব আৰু ইন কেস ডেপুটি স্পিকাৰে কি বুলি কয় ৰিজাইন কৰে তেখেতে কাক দিব স্পিকাৰক দিব ঠিক আছে ক্লিয়াৰ হৈছে এটো আনসাৰ অল ৰাইট নেক্সট প্ৰশ্নটো চাই লওক Next প্ৰশ্নটো দিছে the Panchayati Raj institution was constitutionalized through ঠিক আছে কোনটো the Panchayati Raj institution was constitutionalized through which amendment আসলে এটো very easy question হয় 73rd amendment 1993 ঠিক আছে 1993 বা 1992 বুলি ক'ব পাৰে 1992 হয় actually okay 1993 হৈ গৈছিলে by the time okay so 1992 73rd constitutional amendment act ki Panchayati Raj institution constitutional kore similarly 74th juntu asile he urban local bodies of a 74th constitutional amendment ki kore urban local governance of constitutionalized status die thik ase is that clear so 73rd constitutional amendment or kotha 74th constitutional amendment or kotha okoman porhibo 92 thik ase egeta kotha hudhi thaka jai thik ase which of the following is not a feature of federalism mane apanaloke gom paise je power ba call eta government na thake but there will be more than one tiers of government okay there will be more than one tier of government okay eta government ke basic government thakibo so division of power independent judiciary single source of authority written constitution so moi koloe je yate one source of authority na thake mane more than one tiers of government thakibo mane government or beleg levels thakibo tiers mane basically ami levels or kotha bujaisu thik ase we are referring to the levels so your correct answer to ki hobo single source of authority is not a feature not buli koise dekhise is not a feature of what federalism thik ase next proshno to moi board disu ebar sailok apunaluke the finance commission is constituted under which article of the constitution again it was common ভাবিবলগিয়া প্ৰশ্ন বাট ইজি কোৱেশ্চন হয় আপোনালোকে পলিটি ভালকে পঢ়িলে এটো প্ৰশ্ন মুখৰ আগত থাকিব ঠিক আছে সো ফাইনান্স কমিশনৰ কথা কোৱা হৈছে ফাইনান্স কমিশন কোনটো আৰ্টিকল কনস্টিটিউশনৰ কোনটো আৰ্টিকলৰ আন্ডাৰত কি বুলি কয় এস্টাবলিশ কৰা হৈছে ঠিক আছে কি হ'ব কারেক্ট আনসার আর্টিকল 280 ঠিক আছে 280 গুটেখিনি কথা দিয়া হৈছে উইথ রিগার্ড টু ফাইনান্স কমিশন ঠিক আছে এন্ড ইটস এস্টাবলিশমেন্ট সো ফাইনান্স কমিশনে গুটেখিনি হে রেভিনিউ ডিস্ট্রিবিউশন বিটুইন সেন্টার স্টেটস হেবুৰৰ আলোচনা কৰিব হেবুৰৰ ডিসকাশন লব মেজৰ ডিসিজন মেকিং আৰু বেসিক্যালি উইথ রিগার্ড টু ফাইনান্সেস এজ ওয়েল এজ যোনখিনি মনিটৰি ম্যাটাৰ্স হেখিনি বেসিক্যালি ফাইনান্স কমিশনে বহুখিনি লোৱা দেখা যাব ঠিক আছে আৰু লাস্ট প্ৰশ্নটো আজিৰ বাবে হৈছে লিবাৰ্টি ইকুৱেলিটি ফ্ৰেটাৰ্নিটি এটা ইজি প্ৰশ্ন হয় ঠিক আছে these are ideals borrowed from আমি ইকুৱেলিটি লিবাৰ্টি ফ্ৰেটাৰ্নিটি আমি ভাৰতৰ সংবিধানত এনশ্ৰাইন হোৱা দেখিবলৈ পাও তাৰ ৰিফ্লেকশন দেখিবলৈ পাও ঠিক আছে সো কোৰ পৰা লোৱা হৈছে বুলি কৈছে লিবাৰ্টি ইকুৱেলিটি ফ্ৰেটাৰ্নিটি again এটো একদম ইজি কোৱেশ্চন হয় ঠিক আছে এইটা আমাৰ প্ৰিএম্বল অফ দ্য কনস্টিটিউশনটো ৰিফ্লেক্ট কৰে ঠিক আছে these are also reflective in that of the preamble of our constitution right preamble reflect কৰা হয় আৰু কোৰ পৰা লোৱা হৈছে বুলি কৈছিলো আমি ফ্ৰেঞ্চ ৰেভলিউচনৰ পৰা লোৱা হৈছে বুলি আমি ডিসকাশন কৰিছিলো আগৰ ভিডিও কিছুমান মই ডিসকাশন কৰিছো লাইভ সেশন সমূহত ঠিক আছে সো কারেক্ট আনসার কি হ'ব ৰেভলিউচন ফ্ৰেঞ্চ ৰেভলিউচন ঠিক আছে সো ইমানে আছিল আজিৰ বাবে আমাৰ সেশনটো ইমানে আছিল আজি লাস্ট ক্লাস কৰিলো সো আমি আজি মিক্সচাৰ অফ অলপ average questions or পৰা বেছি ইজি কোৱেশ্চনও কৰা নাই আজি আমি যিমানখিনি পাৰো বেসিকে এনালাইজ কৰিবলৈ চেষ্টা কৰিছো বেসিকে আৰু কি বুলি কয় লেভেল আপ কৰিবলৈ চেষ্টা কৰিছো প্ৰশ্নবোৰ সো আপোনালোকে যদি সেশনটো ভাল পাইছে তেনে হলে ভিডিওটো again লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে যদি বিচাৰে এই সেশনটোৰ নোটছ সমূহ আপোনালোকে আমাৰ অফিশিয়াল
এপটোত পাই যাব সো আপোনালোকে ডাউনলোড কৰিব পাৰে আৰু তাতে যোনবোৰ ফ্ৰী ৰিসোৰ্সেস আছে তাকো এক্সপ্লোৰ কৰিব পাৰে ধন্যবাদ আকৌ পুনৰবাৰ আমি লগ পাম আন এটা লাইভ সেশনত তেতিয়ালৈ আশা কৰিছো আপোনালোকৰ যাত্ৰা ভালে যাওক আৰু আপোনালোকৰ প্ৰিপাৰেচনো যাতে ভাল চলক ধন্যবাদ আকৌ পুনৰবাৰ লগ পাম আশা কৰো আজিৰ ভিডিঅ'টি আপোনালোকৰ বাবে সহায়ক হৈছে যদি আপুনি এই বিষয়টো আয়ত্ত কৰিব বিচাৰে আৰু আগবাঢ়ি যাব বিচাৰে তে আমাৰ কম্প্ৰিহেনসিভ কোৰ্সসমূহৰ এনৰোলমেন্ট ইতিমধ্যে আৰম্ভ হৈছে পলম নকৰি আমাৰ ডেসক্ৰিপচনত থকা লিংকটোত ক্লিক কৰক অথবা আমাৰ লগত যোগাযোগ কৰিব পাৰে